অলিম্পিকৰ সময়লৈকে যাতে তেওঁ কোনো ডিষ্টাৰ্ব নকৰে। অলিম্পিক পৰ্যন্ত ঘৰলৈ নাহিবা, যাতে হিমা বাহিৰত থাক, দেশ বাদ দি বিদেশতে থাকা, ঘূৰি আহি তেওঁ কি কৰিব, অসম নহয় মই ভাৰততো থাকিবলৈ মনা কৰিছে। মোবাইল ইণ্টাৰনেটৰ পৰাও আঁতৰি থাকা, মই মোবাইল ইউজ কৰিবলৈকে মনা কৰিছো। অসমৰ মান ট্ৰেকৰ ৰাণী দুৰন্ত হিমালৈ এই গুৰুত্বপূৰ্ণ পৰামৰ্শ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ। হিমাক সদায় চাপমুক্ত হৈ থকাৰ বাবে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ এই পৰামৰ্শ হিমালৈ। অলিম্পিকৰ সময়লৈকে যাতে তেওঁ কোনো ডিষ্টাৰ্ব নকৰে, মা বাহিৰত থাক, অসম নহয় মই ভাৰততো থাকিবলৈ মনা কৰিছোঁ, মই মোবাইল ইউজ কৰিবলৈকে মনা কৰিছোঁ। তেওঁ যেতিয়া ওলাই আহিব খেললৈ, খেলৰ বাহিৰে আন চিন্তা কৰিব নালাগে, আৰু মোবাইলটো দিনটোৰ কাৰণে যাতে মোবাইলটো নলয় সেইটোও মই কৈ দিছোঁ। জাকাৰ্টা এছিয়ান গেমছৰ বাকৰিৰ পৰাই হিমা দাসে কৰা এটা ফেচবুক লাইভে এতিয়া ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। দুয়োজন প্ৰশিক্ষকক দুফালে লৈ হিমাই কৰা ফেচবুক লাইভে স্পষ্ট কৰিছে খেলৰ সময়ত হিমা চাপত থকাৰ কথা। যে 200টো মোৰ বেয়া হোৱা কাৰণটো সেইটোৱে, কাৰণ মই টেনচন লৈ আছিলোঁ। 200 মিটাৰৰ ছেমি ফাইনেলত ভুল আৰম্ভণিৰ বাবেই প্ৰতিযোগিতাটোত যোগ্যতাহীন হৈ পৰিছিল 400 মিটাৰত ৰূপ বিজয়ী হিমা। এয়া একমাত্ৰ মানসিক চাপৰ বাবেই হৈছিল বুলি প্ৰকাশ কৰি তাৰ বাবেই হিমাই জগৰীয়া কৰিছিল অসমৰে দুজন লোকক। মই দুজনমান ব্যক্তি কৈছোঁ, অসমৰে হয় দুজনমান ব্যক্তি, সকলো অসমীয়া নহয়। কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি হ'ব নালাগে, মই বিশেষকৈ অসমৰ মানুহক কৈছোঁ, অসমৰ দুজনমান ব্যক্তিক কৈছোঁ। সেই দুজন খালি কণ্ট্ৰভাৰ্চি কৰি আছে, যাতে তেনেকুৱা ধৰণৰ নহয়। মই বাৰে বাৰে কৈছোঁ তেনেকুৱা ধৰণৰ কোনো নকৰিব, আমি আঘাত পাওঁ, যাৰ কাৰণে 200টো মোৰ এইটো হ'ল। মই অপেনলি কৈছোঁ যে 200টো মোৰ বেয়া হোৱা কাৰণটো সেইটোৱে, কাৰণ মই টেনচন লৈ আছিলোঁ, আৰু টেনচন যদিও মই নলওঁ কিন্তু এইটো নিজে নিজে আহে। হিমাৰ এই খুব ভৰা ফেচবুক লাইভৰ পিছতেই প্ৰতিক্ৰিয়া বিভিন্ন মহলত। কাৰ কথাই ক্ষোভিত কৰিছে হিমা? হিমাই কোৱা এই দুজন অসমীয়া কোন? দুজনমান ব্যক্তি কিয় চাপত ৰখা হল হিমা? এনে বহু প্ৰশ্নৰে এতিয়া টোল পাৰ ছচিয়েল মিডিয়াও। হিমাক লৈ সৃষ্টি হোৱা নহবলগীয়া এনে পৰিৱেশৰ বাবেই হিমালৈ পৰামৰ্শ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ। দুখ পাইছোঁ অলপমান, আৰু যিবিলাকে প্ৰেচাৰ দিছে সেইবিলাক খেলুৱৈ নহয় নেকি, কাৰণ খেলুৱৈজনে ভালকৈ জানে খেলৰ সময়ত কি কৰিব লাগে, আৰু খেলৰ আগ মুহূৰ্তত বা পিছ মুহূৰ্তত তেনেকুৱা কিছুমান বক্তব্য হ'লে মানে কি অলপমান খেলুৱৈ দুখ পায়। নিশ্চয় তেওঁক আগবঢ়াই নিয়াটো কথাহে চিন্তা কৰিব লাগে, আন কথা চিন্তা কৰিব নালাগে। ভোগেশ্বৰ বৰুৱাৰ পৰামৰ্শ হিমাই কেনেভাৱে লয় সেয়া এতিয়াও জনা নাযায়, কিন্তু অবাঞ্চিত পৰিৱেশৰ সন্মুখীন নহওক হিমা, সেয়াই সকলোৱে বিচাৰিছে। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।